Đây là nam ạ. ফাইনেলো আহি পাই গ'লোঁ ইণ্টাৰনেশ্যনেল গেষ্ট হাউচ মৰাণ ৱেলকাম ৰেষ্টুৰেণ্ট চকাবলৈ। যিসকল ব্যক্তি এই গেষ্ট হাউচত থাকি গৈছে তেওঁলোকক দেখাই দিছোঁ পাপমণ্ডা। আমেৰিকান গেষ্ট ইণ্টাৰনেশ্যনেল গেষ্ট হাউচত থাকি গৈছে আমেৰিকাৰ পৰা আমেৰিকান অতিথি এছ পি জি গ্ৰুপ চিফ অফ ইউনিভাৰ্চিটিজ লণ্ডন ইন লণ্ডনৰ পৰা আহি ইয়াত থাকি গৈছে। লণ্ডনৰ প্ৰাৰ্থী লণ্ডনৰ অতিথি ইণ্টাৰনেট গেছত ইউ এছ এ আমেৰিকাৰ পৰা ইয়াত থাকি গৈছে এইসকল অতিথি। আৰু আছে আমেৰিকান অতিথি লণ্ডনৰ চিফ অফ বি বি চি নিউজৰ তত্বাধিকাৰী এছ পি জি গ্ৰুপ পাৰ্কিং এৰিয়া গেষ্ট হাউচৰ লগতে ইণ্টাৰনেশ্যনেল মোদী যিটো এটা সময়ত আহিছিল মৰাণলৈ তাৰ এছ পি জি গ্ৰুপটো ইয়াত আছিল। লগে লগে আপোনালোকৰ থাইলেণ্ড প্ৰায় গেষ্ট ফ্ৰম থাইলেণ্ড ইণ্টাৰনেশ্যনেল সৰ্বাংগ সুন্দৰ ইণ্টাৰনেশ্যনেল গেষ্ট হাউচ মৰাণতে আছে। বিভিন্ন প্ৰান্তৰ দেশ বিদেশৰ গোটেই পৃথিৱী দেশ বিদেশৰ মানুহ ইয়াত থাকি গৈছে। আপোনালোকেও ইয়াত থাকিব পাৰিব। বৰ সুন্দৰ থকা খোৱাৰ আমেজ লোৱাৰ সুবিধা আছে। আপোনালোকে যোগাযোগ কৰিব পাৰিব, আহিব পাৰিব। গতিকে এইখিনি অকণমান চমুকৈ আপোনালোকক জনালোঁ। ভৱিষ্যতে ইয়াৰ ভিতৰ গোটেই অ'নাৰ বিষয়ে আপোনালোকক ভৱিষ্যতে জনাম আৰু কি কি ইয়াক কৰি আছে সেই বিষয়ে জনাম। কিন্তু ইয়াত থাকি যোৱা লোকসকলৰ কাৰণে আপোনালোকক অকণমান অৱগত কৰি দিলোঁ।